হিন্দী চলচ্চিত্ৰ জগতৰ জনপ্ৰিয় তাৰকা ঋষি কাপুৰ আৰু নাই। তেওঁ মুম্বাইৰ এখন ব্যক্তিগত চিকিৎসালয়ত কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা অৱস্থাত 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে। আশী দশকৰ চকলেট বয় হিচাপে পৰিচিত অভিনেতাগৰাকী জন্ম লাভ কৰিছিল 1952 চনৰ 4 ছেপ্টেম্বৰত মহাৰাষ্ট্ৰত। 1970 চনত তেওঁৰ পিতৃ ৰাজ কাপুৰৰ ছবি মেৰা নাম জক্কৰত শিশু অভিনেতা হিচাপে অভিনয় জীৱনৰ পাতনি মেলিছিল আৰু এই ছবিত কৰা অভিনয়ৰ বাবে তেওঁ শ্ৰেষ্ঠ শিশু অভিনেতাৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল। তেওঁ 1973 চনৰ পৰা 2000 চনলৈ প্ৰায় 93খন ছবিত মুখ্য চৰিত্ৰ হিচাপে অভিনয় কৰিছিল। ইয়াৰে 37খন ছবি বক্স অফিচত হিট হৈছিল। পিছলৈ তেওঁ 1973 চনত মুক্তি লাভ কৰা ডিম্পল কাবাডিয়াৰ বিপৰীতে অভিনয় কৰা ছবি ববিত কৰা অভিনয়ৰ বাবে শ্ৰেষ্ঠ অভিনেতাৰ ফিল্মফেয়াৰ বঁটা লাভ কৰিছিল। তেওঁ 1973 চনৰ পৰা 1981 চনলৈ পত্নী নীতু সিঙৰ বিপৰীতে 12খন ছবিত অভিনয় কৰিছিল। একেধাৰে অভিনেতা, চলচ্চিত্ৰ পৰিচালক আৰু প্ৰযোজক হিচাপে হিন্দী চলচ্চিত্ৰ জগতলৈ অৱদান আগবঢ়াই অহা ঋষি কাপুৰৰ মৃত্যুত দেশবাসীৰ লগতে হিন্দী চলচ্চিত্ৰ জগতত পৰিছে শোকৰ ছায়া।